বছৰৰ প্ৰথমখন সভাত আপোনালোকক সম্বোধন কৰিম। আপোনালোকৰ সহায় সহযোগ মোৰ একান্তই বাঞ্ছনীয়। আৰু লগতে নৱবৰ্ষ তোমালোকক মই আহ্বান জনাইছো 2021 বৰ্ষৰ আজিৰ দ্বিতীয় দিনটোতে তোমালোকে মোৰ কথাবোৰ যদিও শুনি বেয়া পাইছা, কিন্তু তোমালোকে পঢ়া শুনা কৰা আৰু আগবাঢ়ি যাবলৈ নিজকে প্ৰতিষ্ঠা কৰিবলৈ চেষ্টা কৰা। আৰু তোমালোক যিবিলাক ছিনিয়ৰ ডাঙৰ ল'ৰা ছোৱালী আছা, তোমালোকে সৰুবোৰক ক্লাছ 8, 7, 6ৰ ষ্টুডেণ্টকো কথাবিলাক বুজাবলৈ চেষ্টা কৰা যে তহঁতি এনেকুৱা নকৰিব, এনেকুৱা কৰিলে কি হ'ব, আমি কোনো শান্তিৰে ভৱিষ্যতে জীয়াই থাকিব নোৱাৰিম। কাৰণ সিহঁতে বুজি নাপায়, 6ৰ ল'ৰাটোৱে বুজি নাপায় পৃথিৱীখন কিমান জটিল হ'ল। তোমালোকে বুজিবলৈ চেষ্টা কৰা আৰু সিহঁতক বুজাবলৈ চেষ্টা কৰা, তেতিয়া তোমালোকে অভিভাৱককো সহায় কৰা হ'ব, শিক্ষককো সহায় কৰা হ'ব, সমাজকো সহায় কৰা হ'ব, তোমালোক নিজৰো যথেষ্ট সহায় হ'ব। ছ'চিয়েল মিডিয়া বাৰ্তা দুলাল ৰবি দাস, ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব।